আগমনৰ লগে লগে পৰিভ্ৰমী পক্ষী কলৰবে মুখৰিত হৈ পৰিছে। নুমলীগড়ৰ দেওপাহৰ কাষৰ যি ধনশিৰি নৈ, সেই ধনশিৰি নৈ দুয়োটা পাৰ এতিয়া পৰিভ্ৰমী পক্ষী কলৰবেৰে মুখৰিত হৈ পৰিছে। বিভিন্ন ধৰণৰ পক্ষীৰ আগমন হৈছে এতিয়া নদীৰ পাৰলৈ, যিহেতু এতিয়া শীতৰ বতৰ আৰু শীতৰ বতৰৰ লগে লগে প্ৰতি বছৰৰ দৰে এইবাৰো দেখা পোৱা গৈছে ধনশিৰি নদীৰ এই যি দেওপাহাৰ, সেই দেওপাহাৰৰ কাষত যি ধনশিৰি নৈ বৈ গৈছে, সেই ধনশিৰি নৈৰ কাষলৈ বিভিন্ন ধৰণৰ প্ৰজাতিৰ চৰাইৰ আগমন হৈছে। মই কেমেৰা পাৰ্চনক প্ৰথমে সেই অতি মনোমোহা দৃশ্যটো দেখুৱাবলৈ ক'ম, কিদৰে হাজাৰ হাজাৰ পৰিভ্ৰমী পক্ষীৰ গুঞ্জনেৰে মুখৰিত হৈ পৰিছে এতিয়া ধনশিৰি এই দুয়োটা পাৰ। আৰু এটা কথা ক'ব লাগিব, এতিয়া যিহেতু সৰিয়হ ফুলাৰ বতৰ, সমান্তৰালভাৱে এটা নতুন বৰ্ষক আদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্যবাসী। আৰু সেই সময়ছোৱাত দেখিবলৈ পোৱা যায় ধনশিৰি এই অঞ্চলটোলৈ বিভিন্ন আচলতে পৰ্যটকৰ আগমন হয়। এই চৰাইসমূহ চোৱাৰ লগতে যি ধনশিৰি পাৰৰ হালধীয়াৰ যি সৰিয়হৰ দলিচা, সেই দলিচা চাবলৈ আচলতে বিভিন্ন লোকৰ আগমন হয়। আৰু অতি নান্দনিক দৃশ্য বুলি ক'ব লাগিব, কাৰণ বিভিন্ন ধৰণৰ পক্ষী কলৰবে মুখৰিত হৈ গৈছে। সেয়া কাম চৰাই কওক, খৰালি হাঁহে কওক, বিভিন্ন ধৰণৰ পক্ষীৰ কলৰবে এতিয়া মুখৰিত হৈ পৰিছে। আৰু কেমেৰাত যদি সম্ভৱ হয় দেখুৱাবলৈ ক'ম, বৰ্তমানো দেখা পোৱা গৈছে ধনশিৰি নদীৰ যি দুটা পাৰ, সেই পাৰত দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ জাক জাক পক্ষীয়ে ইতিমধ্যে আশ্ৰয় লৈ আছেহি। আৰু মই কথা পাতিব বিচাৰিম, মোৰ লগত এই মুহূৰ্তত মোৰে সতীৰ্থ আছে, মই তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম আচলতে কেনেকুৱা পৰিৱেশৰ সৃষ্টি হয় এইটো সময়ত। কি ক'ব, দেখা পোৱা যায় প্ৰতি বছৰৰ দৰে এইবাৰো ধনশিৰি এই দুয়োটা পাৰত দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ পৰিভ্ৰমী পক্ষীৰ আগমন হৈছে। কেনেকুৱা দৃশ্য, কেনেকুৱা দেখিবলৈ আচলতে? দৰাচলতে এটা মনোৰম পৰিৱেশে ইয়াতে সৃষ্টি হয়। বিশেষকৈ কাষতে আছে, আপোনালোকে যদি দেখিব পাৰে দেওপাহাৰ, আৰু এই দেওপাহাৰৰ পাৰত এই নামনি অঞ্চলত দেখিব পোৱা যায় এই মুহূৰ্তটোত এই শীতৰ আগমনৰ লগে লগে বিভিন্ন জাত পক্ষীৰ ইয়াত আগমন ঘটে বিশেষকৈ। আৰু এই যি নামনি অঞ্চল চোৱা আছে, এই অঞ্চলচোৱাত দেখিব পোৱা যায় এই মুহূৰ্তত বিশেষকৈ হালধীয়া দলিচা সদৃশ এক পৰিৱেশ হয়। আৰু এই যি নৱবৰ্ষ আছে, নৱবৰ্ষক আদৰিবলৈ বিশেষকৈ এই মুহূৰ্তটোত এই ঠাইটুকুৰালৈ বহু লোকৰ পৰ্যটকৰো এই মুহূৰ্তটোত ইয়াতে পৰ্যটক আহে। আৰু দেখিব পোৱা যায় বনভোজস্থলীলৈ এই ঠাইটুকুৰা পৰ্যবেক্ষিত হয় আৰু কিছুদিন আছে। আৰু এই মনোৰম পৰিৱেশত দীৰ্ঘ সময় দেখিব পোৱা যায়, প্ৰায়ে দেখিব পোৱা যায় এনেধৰণৰ চৰাই চিৰিকটি আহে, ভিন্ন জাত চৰাই চিৰিকটি আহে, কি কি চৰাই আপোনালোকে, খৰালি হাঁহ আহে, কাম চৰাই আহে, এনেধৰণৰ বহু কিছু চৰাইটো আমি চিনিও নাপাওঁ, তেনেকুৱা ধৰণৰ বহু চৰাই এই মুহূৰ্তত এই ধনশিৰি নৈৰ এই পাৰত অৱস্থান কৰি থাকে। যিহেতু এতিয়া বনভোজৰ সময়, আৰু বনভোজৰ সময়ত দেখা পোৱা যায় এই অঞ্চললৈ বিভিন্ন ধৰণৰ লোকৰ আগমন হয়, সেই লোকসকলক আচলতে এই চৰাইজাকৰ যিসমূহ মনোৰম দৃশ্য, এই দৃশ্যসমূহ আচলতে প্ৰতি বছৰে আকৰ্ষিত কৰি আহিছে। হয়, প্ৰতি বছৰে আকৰ্ষিত কৰিছে। আৰু এই বছৰো বহু লোকে ফোন কৰি আমাক, যিহেতু আমি বাতৰি সংগ্ৰহ কৰি থাকোঁ এই অঞ্চলবিলাকত, এই বছৰো বহু লোকে সুধিছে যে এই ঠাইটুকুৰা এতিয়া কেনে পৰিৱেশ হৈ আছে। আৰু বিশেষকৈ দেওপাহাৰৰ কাষতে যিটো শিৱ মন্দিৰ আছে, শিৱ মন্দিৰৰ প্ৰায় পিছফালে এইটো অঞ্চল হয়। আৰু এই অঞ্চলটোত প্ৰত্যেক বছৰে এইদৰে বিভিন্ন জাত চৰাই আহে আৰু এক মনোৰম পৰিৱেশ হয় এই ঠাইটুকুৰাত। হয়তো যি লোক আহে সেই লোকে অনুভৱ কৰিব পাৰিব এই ঠাইটুকুৰা এটা কেনেকুৱা ধৰণৰ পৰিৱেশ এটা হয়। হয়, নিশ্চয়কৈ ধন্যবাদ। হয়, নিশ্চয়কৈ সেয়া আছিলে এজন আমাৰ সতীৰ্থৰ আচলতে তেওঁ যি চকুৰে দেখা যিসমূহ দৃশ্য আছিলে তেওঁ বৰ্ণনা কৰিলে। মই এটা কথা ক'ব লাগিব, যিহেতু কাষতে লাগি আছে দেওপাহাৰ বাবাথান লাগি আছে, আৰু বাবাথানৰ পিছফালে আচলতে এনেদৰে এক নান্দনিক দৃশ্য। আৰু এই যিসমূহ পক্ষী আহে, এই পক্ষীসমূহে যিসমূহ পৰ্যটক আহে, সেই পৰ্যটকক প্ৰতি বছৰে আকৰ্ষণ কৰি আহিছে। আৰু এটা কথা ক'ব লাগিব, আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এই পক্ষীসমূহ, পক্ষীসমূহৰ আগমনেই আচলতে এই সমগ্ৰ অঞ্চলটো পৰ্যটনস্থলীলৈ পৰ্যবেক্ষিত কৰিছে। আৰু পুনৰ মই কেমেৰা সহযোগী যদি সম্ভৱ হয় পুনৰ মই সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম, কিদৰে কাষতে আছে দেওপাহাৰ, আৰু দেওপাহাৰৰ কাষতেই লাগি আছে সৰিয়হৰ হালধীয়া দলিচা, আৰু তাৰ সমান্তৰালভাৱে যিসমূহ পৰিভ্ৰমী, যিসমূহ জাক জাক পক্ষী আহি এই স্থানত অৱস্থান কৰিছে, সেয়া আচলতে অতি নান্দনিক দৃশ্য বুলি ক'ব লাগিব। আৰু প্ৰতি বছৰে এনেদৰে দেখা পোৱা যায় শীতৰ আগমনৰ লগে লগে এই সমগ্ৰ অঞ্চলটোত দেখিবলৈ পোৱা যায় পৰিভ্ৰমী পক্ষীৰ আগমন।